নমস্কাৰ জিআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ 10,000 টকা কোনসকল মহিলাই লাভ কৰাৰ সম্ভাৱনা নাই আৰু কোনসকলে 10,000 টকা লাভ কৰিব। বিশেষকৈ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ যি গ্ৰাম্য অঞ্চলৰ SHG আছিলে সেই SHG মহিলাসকলে ইতিমধ্যে ফৰ্মসমূহ ফিল আপ কৰি জমা দিছে। কিন্তু নগৰীয়া মহিলাসকলে এতিয়াও এই ফৰ্মসমূহ ফিল আপ কৰি জমা দিয়া নাই, যিহেতু নগৰ অঞ্চলত 8 মাৰ্চ বা তেনেকৈ 9 মাৰ্চ 10 মাৰ্চ তেনেকৈ বিভিন্ন ধৰণৰ তাৰিখ দিয়া হৈছে আৰু সেই তাৰিখবিলাকত মহিলাসকলে ফৰ্মসমূহ জমা দিব লাগিব। নগৰীয়া অঞ্চলৰেই হওক বা গ্ৰাম্য অঞ্চলৰেই হওক মহিলাসকলে 10,000 টকা কেতিয়া লাভ কৰিব সেইটো সকলোতকৈ গুৰুত্বপূৰ্ণ কথা। যিসকল মহিলাই ফৰ্মসমূহ সম্পূৰ্ণকৈ ফিল আপ কৰিছে আৰু ফৰ্মসমূহত তেওঁলোকৰ কোনো ভুল নাই, লগতে যিসকল মহিলাই সেই গাইডলাইনছৰ আওতাত পৰিছে সেইসকল মহিলাই এই টকাখিনি লাভ কৰিব। কিন্তু তাতে কেইটামান পইণ্ট আপোনালোকক জনাব বিচাৰিছোঁ, যিকেইটা পইণ্ট আপোনালোকে নিজে বিবেচনা কৰিব। যদি কেনেবাকৈ এই কামকেইটা আপোনালোকে নকৰাকৈ ফৰ্মসমূহ জমা দিছে তেতিয়াহ'লে আপোনালোকে ভৱিষ্যতে 10,000 টকা পোৱাত অসুবিধাও হ'ব পাৰে। প্ৰথম কথা, আপোনালোকে আপোনালোকৰ ফৰ্মখনত বিজনেছ প্লেনখন দিছেনে নাই। যদি বিজনেছ প্লেনখন আপোনালোকে দিয়া নাই তেতিয়াহ'লে আপোনালোকৰ পইচা নোসোমাব পাৰে। দ্বিতীয়তে, গছপুলি ফটো। যদি আপোনালোকে গছপুলি ফটো দিবলৈ পাহৰি গৈছে বা গছপুলি ফটো আপোনালোকে দিছিল কিবা কাৰণে এৰাই গৈছে, ভালকৈ আপোনালোকে আঠা লগোৱা নাছিল, তেতিয়াও আপোনালোকে এই পইচাটো নাপাব পাৰে। নেক্সট আহিলে বেংক একাউণ্ট। বেংক একাউণ্টটো আপোনালোকে নিশ্চয় ফৰ্ম ফিল আপ কৰোঁতে দিছে, কিন্তু বেংক একাউণ্টত ভুল থাকি গৈছে নেকি? যদি ভুল থাকে তেতিয়াহ'লে সকলোতকৈ ডাঙৰ কাৰণটো কিন্তু আপোনালোকৰ এইটোৱেই হ'ব পাৰে। মানে ইয়াৰ আগতে উল্লেখ কৰা কাৰণকেইটাৰ পাছতো আপোনালোকে এই 10,000 টকাটো পোৱাৰ সম্ভাৱনা আছে, কিন্তু কিবা কাৰণে যদি আপোনালোকে বেংক একাউণ্টৰ নাম্বাৰ ভুল কৰি দিছে তেতিয়াহ'লে আপোনালোকে 10,000 টকা লাভ নকৰিব। ইয়াৰ উপৰিও জেনেৰেল কাষ্টৰ 3টাতকৈ অধিক সন্তান যদি আপোনালোকৰ আছে কিন্তু আপোনালোকে ইতিমধ্যে ফৰ্মখন ফিল আপ কৰি দিছে, সেইসকল মহিলায়ো এই টকাটো নাপাব পাৰে। আৰু SC ST মৰাণ মটক টি ট্ৰাইব আদিৰ যিসকল মহিলা আছে তেখেতসকলৰ 4টাতকৈ অধিক সন্তান থাকিলেও যিহেতু তেখেতসকলক দিয়াৰ কথা কোৱা হৈছে, কিন্তু তাতকৈ যদি বেছি সন্তান থাকে তেতিয়াহ'লে তেখেতসকলেও এই আঁচনিৰ ধন লাভ নকৰিব। নেক্সট আহিলে DBT লিংক নথকা বেংক একাউণ্ট। ইয়াৰ উপৰিও যদি আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ লিংক হৈ থকা নাই তেতিয়াহ'লেও আপোনালোকে টকাটো নাপাব পাৰে। ইয়াৰ লগতে আপোনালোকে এটা কমেণ্ট দিছিলে, সেই কমেণ্টটো সম্পৰ্কটো আপোনালোকক জনাওঁ। যিটো কমেণ্টত এটা কথা উল্লেখ কৰা হৈছিলে যে এনেকুৱা কিছুমান আত্মসহায়ক গোটৰ সদস্য আছে যিসকলে আত্মসহায়ক গোটটোত জইন কৰা 6 মাহ 7 মাহ বা 9 মাহ 10 মাহ বা এবছৰো হৈছে, কিন্তু তেওঁলোকৰ ইতিমধ্যে নামটো ৰেজিষ্ট্ৰেশ্যন হোৱা নাই। সেই মহিলাসকলেও কিন্তু ফৰ্ম লাভ কৰিছে। এতিয়া সেই মহিলাসকলে টকাটো লাভ কৰিব নে নকৰে? সেই মহিলাসকলেও টকাটো লাভ কৰাৰ সম্ভাৱনা নিশ্চয় থাকিব, যিহেতু মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ যিখন ফৰ্ম হয় সেই ফৰ্মখনত যিখিনি ডকুমেণ্টছ বিচাৰিছে সেই ডকুমেণ্টছখিনি যদি আপুনি দিব পাৰে তেতিয়াহ'লে আপোনাৰ টকা পোৱাৰ সম্ভাৱনা নিশ্চিত। তাত যিহেতু মহিলাগৰাকীক SHGৰ নামটোহে বিচাৰিছে, SHG এটাৰ সদস্য হিচাপে তেখেতৰ যিটো কোড নাম্বাৰ সেইটো বিচৰা নাই। IS কোডটো বিচাৰিছে যিহেতু SHGটোৰ, মহিলাগৰাকীৰ যিহেতু ব্যক্তিগত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা MIS কোড বিচৰা নাই। গতিকে ফৰ্মখনত বাকী যিখিনি ডকুমেণ্টছ বিচাৰিছে সেই ডকুমেণ্টছখিনি তেওঁ যিহেতু শুদ্ধভাৱে দিব পাৰিলে তেওঁ এই টকাটো পোৱাৰ সম্ভাৱনা আছে। যি কি নহওক, আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।